উৎপাদন বহুত ভাল। মই প্ৰথমতে আলু কৰিলোঁ, একেডোখৰ মাটিতে মই মানে তিনিটা খেতি ষ্টাৰ্ট কৰোঁ। আপোনাৰ প্ৰথমতে ধান কৰোঁ, ধানৰ পিছত মোৰ আলু বা কবি এনেকুৱা বিভিন্ন খেতি হয় ধনিয়া পৰা ধৰি। তাৰপিছত আপোনাৰ সেইখিনি কৰাৰ পিছতে মই ৰিচেণ্ট আকৌ বিলাহী কৰোঁ। আলুটো সোনকালে হৈ যায়, সোনকালে হৈ যোৱাৰ লগে লগে তেতিয়া আমি নিশ্চিত বিলাহী কৰোঁ। বিলাহীত আমি এতিয়া ভাল প্ৰডাকশ্যনেই পাইছোঁ। একেডোখৰ মাটিতে মোৰ ছাইডত জেচিপি দি পেলাই ড্ৰেইন মাৰি পেলাই পাৰত মোৰ জহা ভোল, কোমোৰা, দাংবডি, জাতিলাও পৰা ধৰি ইত্যাদি খেতি মোৰ তাত ষ্টাৰ্ট কৰোঁ। তাতে মই যিবিলাক জেচিপি ড্ৰেইন সেইবিলাকত মাছ মেলোঁ। মাছ পোৱালি মেলি আহিন কাতিত আমি ষ্টাৰ্ট মানে কৰোঁ ধৰিবলৈ। যিমান ডাঙৰ হ'লেও ডাঙৰখিনি আমি বিক্ৰী কৰি দিওঁ আৰু সৰুখিনি মোৰ ডাঙৰ যিটো ফিছাৰী সেই তাত মই মেলি ৰাখোঁ। তাৰপিছত আমি ডাঙৰ ফিছাৰী মাছটো পিছত লাহেকৈ মানে আঘোণৰ পৰা ষ্টাৰ্ট কৰি পেলাই ডাঙৰ যিখিনি মাছ আমি সেইখিনি আমি বিক্ৰী কৰোঁ। তেনেকৈ ব্যৱসায়তে চলিছে। আৰু লগত মোৰ ব্ৰইলাৰ আছে, ব্ৰইলাৰ এহেজাৰ পোহোঁ। তাৰপিছত আপোনাৰ এনেকৈ খেতিবিলাক কৰি আছোঁ আৰু। আকৌ একেডোখৰ সেইডোখৰ মাটিতে মই এতিয়া কঠীয়া পাৰিবলৈ ষ্টাৰ্ট কৰিছোঁ। কঠীয়া পাৰি আকৌ ধান ৰুম। মই দ মাটি 30 বিঘা কৰোঁ খেতি পথাৰত। মোৰ বাৰ্ষিক মিনিমাম আপোনাৰ এতিয়া আপোনাৰ প্ৰায় 1 লাখ টকা মই বিলাহীত পাইছোঁ। আলুত পালোঁ আপোনাৰ 20 হাজাৰমান টকা পাইছিলোঁ। মুঠতে আপোনাৰ 2-2.5 লাখ টকাৰ ভিতৰত মোৰ প্ৰতিবৰ্ষত পাই পাওঁ। মোৰ ফাৰ্মত এতিয়া আপোনাৰ ভেন্দি পাব, জাতিলাও পাব, জহা ভোল পাব, কোমোৰা পাব, আপোনাৰ দাংবডিও পায়। এনেকৈ এতিয়া ষ্টাৰ্ট কৰিছোঁ।